বন্ধুসকল, আপুনি যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি পিনি অল প্ৰেছ কৰক আৰু ভিডিঅটো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰক। বন্ধুসকল, আমি সকলোৱে জানো যে এখন দেশৰ আইন দেশখনৰ ভালৰ কাৰণে বনোৱা হয়। প্ৰত্যেক দেশে নিজৰ নিজৰ বেলেগ বেলেগ আইন প্ৰস্তুত কৰে আৰু আইনবোৰ দেশখনৰ সকলো লোকে মানি চলিব লাগে। কিন্তু পৃথিৱীত এনেকুৱা দেশো আছে যিয়ে বৰ আশ্চৰ্যজনক আইন প্ৰস্তুত কৰি উলিয়াইছে। তেন্তে বন্ধুসকল, আজি এই ভিডিঅ'টোত আমি সেই বিষয়ে আলোচনা কৰিম। তেন্তে অলপো পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। জাপান, জাপানক সিহঁতৰ আশ্চৰ্যজনক কামৰ বাবে বিখ্যাত। মই জাপানৰ কিছুমান ফেক্টছ কৈছিলোঁ, যদি আপুনি সেই ভিডিঅ'টো চাব বিচাৰে মই ডিস্ক্ৰিপশ্যনত দিয়া আছে, আপুনি তাত গৈ চাই ল'ব। বাৰু জাপানেনো কি আচৰিত আইন প্ৰস্তুত কৰিছে চাই লোৱা হওক। জাপানত যদি কোনো লোকে নিজৰ দেহটো শকত কৰে তেওঁ শাস্তি দিয়া হয়। এই আইনৰ মতে 40 বছৰৰ ওপৰৰ পুৰুষৰ কঁকালৰ জোখ 32 ইঞ্চ আৰু মহিলাৰ 36 ইঞ্চতকৈ বেছি হ'ব নোৱাৰিব। সঁচাই বৰ আচৰিত আইন নহয়নে? নৰ্থ কোৰিয়া, নৰ্থ কোৰিয়াত আপুনি নিজৰ মতে টিভি চেনেল চাব নোৱাৰিব। তাত আপুনি টিভিত সেইটোহে চাব পাৰিব যিটো চৰকাৰে আপোনাক দেখুৱায়। যদি আপুনি ইয়াৰ বিৰুদ্ধে যায় তেন্তে আপোনাক ফাঁচিও দিব পাৰে। যদি আপুনি নৰ্থ কোৰিয়ালৈ যায় তেন্তে এইটো কথা মনত ৰাখিব। ছিংগাপুৰ, আমি সকলোৱে জানো যে পৃথিৱীৰ আটাইতকৈ ধুনীয়া দেশৰ ভিতৰত ছিংগাপুৰো তেনে এখন দেশ। কিন্তু আপুনি জানেনে যে ছিংগাপুৰত বৰ আশ্চৰ্যজনক আইন এটা আছে? ছিংগাপুৰত যদি কোনো লোকে চুইংগাম খায় তেন্তে তেওঁ শাস্তি দিয়া হয়। কি আশ্চৰ্যজনক আইন নহয়নে? ছাউদি আৰবিয়া, ছাউদি আৰবিয়াত কোনো মহিলা মুখখন দেখুৱাই যাব নোৱাৰিব। অৰ্থাৎ মহিলাসকলে ইয়াত গুৰখা পিন্ধি যাব লাগিব আৰু তাৰ লগতে কোনো মহিলাই গাড়ী চলাব নোৱাৰিব। যদি কোনোবাই এই আইন নামানে তেওঁ শাস্তি দিয়া হয়। জাৰ্মানী, জাৰ্মানীৰ হাইৱেত আপুনি 100 কিলোমিটাৰতকৈ স্পীড গাড়ী চলাব পাৰিব। কিন্তু বাটত আপোনাৰ গাড়ীৰ তেল শেষ হ'লে আপোনাৰ গাড়ীৰ লাইচেঞ্চ 6 মাহৰ বাবে বাতিল কৰা হ'ব আৰু জেইলো হ'ব পাৰে। তেন্তে বন্ধুসকল, আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল ভাল লাগিলে লাইক কৰিব আৰু আচৰিত দেশৰ আচৰিত আচৰিত আইনবিলাক সকলোকে পোৱাকৈ শ্বেয়াৰ কৰিব। চেনেলটোত নতুন আহিছে যদি ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। মই লগ পাম নতুন এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত। তেন্তে আজিলৈ ইমানেই, বাই বাই।